কল পচলা এইটো কি আছে এই চাৰিটাই কল পচলা এইটো এইটো হৈছে আনাৰস কোনটো এইটো কি আছে এইটো কলডিল কলডিল এইটো এইটো হৈছে গাছ টেঙা এইটো এইটো হৈছে কলডিল এইটো এইটো আমৰ এইটো এইটো এইকেইটা কুন্দুলি আচাৰ মানে বনাই আছোঁ বৰ্তমান তাৰপৰা ইয়াতে মছলাখিনিতে এনেই এইটো সেইটো নেমু টেঙা এই মছলাখিনি নষ্ট হ'বলৈ নিদিওঁ এইখিনি এতিয়া মই অলপ ইয়াতে ভিনেগাৰ দি ইয়াত দি দিম কুন্দুলি আচাৰ সৰু ল'ৰা ছোৱালীয়ে খাব নোৱাৰে দেই জ্বলা আকৌ অকণমানহে খাব পাৰিবি দেই এইটো টিকলা আচাৰকেইটা খাব পাৰিম এই টিকলা আচাৰকেইটা তই খাব পাৰিবি খালি জ্বলা অলপ আছে আকৌ দেই এইকেইটা তোৰ লিখীয়া টিকলা তৌ টিকলা এইকেইটাও টিকলা হয় নহয় আচাৰ ভৰালে এনেকৈ মছলাবোৰ নষ্ট কৰিব নালাগে অকণমান ভিনেগাৰ দি লাহেকৈ বটলত ভৰাই থৈ দিম মানে এইকণ নষ্ট নকৰোঁ আৰু মছলাখিনি নষ্ট কৰি লাভ নাই সেনেকৈ ভৰাই মেলি ৰ'দত দি থাকিব লাগিব মাজে মাজে কুন্দুলি আচাৰ বহুত ধৰণৰ আচাৰ আছে বিভিন্ন ধৰণৰ আচাৰ এইবিলাক এইখিনি কুন্দুলি আচাৰ হয় এয়া আকৌ বেচন হালধি নিমখ জলকীয়া গুড়া অলপ অকণমান দিছোঁ এইটো ধনিয়া গুড়া সুন্দৰকৈ মিক্স কৰি এনেকৈ নৰসিংহ পাতৰ লগত ফ্ৰাই কৰিম আৰু ভাতৰ লগত খাবলৈ দিম এনেকৈ ফ্ৰাই কৰি লৈ ভাতৰ লগত খাবলৈ দিলে বহুত ভাল লাগে কাঁহীখন দেখিবলৈও ধুনীয়া লাগে খায়ো ভাল লাগে